নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ স্বাগতম জনাইছোঁ আমাৰ আন এটা ভিডিঅ'লৈ আপোনালোকক। আজি আকৌ আপোনালোকৰ কাৰণে লৈ আহিছোঁ ভাৰতীয় ষ্টেট বেংক ফালৰ পৰা চাকৰি মুকলি হৈছে 6,160টা পদ মুকলি হৈছে এছ বি আই ফালৰ পৰা। পোষ্ট হৈছে এছ বি আই এপেণ্টিছ পোষ্ট। ইয়াতে যদি আমি তললৈ চাওঁ দেখিবলৈ পাব পোষ্ট নেম এপেণ্টিছ পদ, পোষ্ট ওলাইছে আপোনালোকৰ 6,160টা পোষ্ট, এইটো আপোনালোকে ইয়াত দেখিব পাইছে। আৰু ইয়াতে আপোনালোকৰ কেটেগৰি ৱাইজ কাৰ কাৰণে কিমানটা পোষ্ট ওলাইছে দিয়া হৈছে, ইয়াতে আপোনালোকে দেখিবলৈ পাইছে এছ চি কাৰণে ওলাইছে 989টা পোষ্ট, এছ টি কাৰণে ওলাইছে 514টা পোষ্ট, অ' বি চি কাৰণে ওলাইছে 1389 অৰ্থাৎ 1389টা পোষ্ট, ই ডব্লিউ এছৰ কাৰণে ওলাইছে 603টা পোষ্ট আৰু আনৰিজাৰ্ভ কেটেগৰিছৰ কাৰণে ওলাইছে 2665টা পোষ্ট। তাৰপিছত ইয়াতে আপোনালোকক দিয়া হৈছে চেলাৰীৰ কথাটো। ইয়াতে আপোনালোকে ফাৰ্ষ্ট 15,000টকাকৈ লাভ কৰিব প্ৰথম মাহত, তাৰপিছত আপোনালোকৰ চেলাৰী আপোনালোকৰ বাঢ়ি যাব। তাৰপিছত নেক্সট আহিলে আপোনালোকৰ টোটেল ভেকেঞ্চি ইন আসাম, অৰ্থাৎ এইটো আপোনালোকৰ গোটেই চেণ্ট্ৰেলৰ কাৰণে ওলাইছিলে, কিন্তু আপোনালোকৰ অসমত ক'ত কিমানটা পোষ্ট ওলাইছে ইয়াতে ডিটেইলছটো দিয়া আছে। অসমৰ কাৰণে টোটেল পোষ্ট আছে আপোনালোকৰ 121। এনেকুৱা নহয় যে আপোনালোকে বেলেগৰবিলাক এপ্লাই কৰিব নোৱাৰিব, আপোনালোকে সকলোৱে এপ্লাই কৰিব পাৰিব। যদি আপোনালোকে পাই যায় আপোনালোকে অসমতো ল'ব পাৰিব। ইয়াতে আপোনালোকে তলত দেখিছে ডিষ্ট্ৰিক্ট ৱাইজ ভেকেঞ্চি ডিটেইলছ। ইয়াতে প্ৰথম আছে আপোনালোকৰ বাক্সা, বাক্সাত আছে দুটা, আপোনাৰ বৰপেটাত 5টা, বিশ্বনাথত 2টা, বঙাইগাঁৱত 3টা, কাছাৰত 8টা, চৰাইদেউত 1টা, চিৰাঙত 1টা, দৰঙত 1টা, ধেমাজিত 2টা, ধুবুৰীত 5টা, ডিব্ৰুগড়ত 10টা, ডিমাহাচাওত 2টা, গোৱালপাৰাত 2টা, গোলাঘাটত 3টা, হাইলাকান্দিত 2টা, যোৰহাটত 7টা, কামৰূপত 5টা, কামৰূপ মেট্ৰ'ত 19টা, কাৰ্বি আংলঙত 3টা, করিমগঞ্জত আপোনালোকৰ 2টা ওলাইছে, কোকৰাঝাৰত 2টা, লখিমপুৰত 3টা, মাজুলীত 1টা, মৰিগাঁৱত 1টা, নগাঁৱত 5টা, নলবাৰীত 3টা, শিৱসাগৰত 4টা, শোণিতপুৰত 5টা, তিনিচুকীয়াত 6টা, ওদালগুৰিত 2টা আৰু ৱেষ্ট কাৰ্বি আংলঙত আপোনালোকৰ 1টা ওলাইছে। আৰু ইয়াতে আপোনালোকৰ এক্সাম যে হ'ব তাৰ কাৰণে এক্সাম চেণ্টাৰ আপোনালোকৰ অসমত ক'ত ক'ত আছে সেইটো ইয়াত ইমান ধুনীয়াকৈ দি দিয়া হৈছে। আপোনালোকৰ এক্সাম হ'ব ডিব্ৰুগড়, গুৱাহাটী, যোৰহাট, তেজপুৰ, অৰ্থাৎ এই 4টাৰ ভিতৰত আপোনালোকৰ এক্সাম চেণ্টাৰ যিকোনো এটা কৰিব, আপোনালোকে ওচৰতো ছিলেক্ট কৰিব পাৰিব। তাৰপিছত আহিলে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন, এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে গ্ৰেজুৱেট হ'ব লাগিব 1 আগষ্ট 2023ৰ আগত পাছ কৰা, অৰ্থাৎ আপোনালোকে যিকোনো ষ্ট্ৰীমৰ পৰা গ্ৰেজুৱেশ্যন হ'লে হ'ব, আৰ্টছ ছায়েন্স কমাৰ্চ বুলি কথা নাই, আপোনালোকে যিকোনো ষ্ট্ৰীমৰ পৰা পাছ কৰিলে হ'ব। আৰু লগতে আপোনালোকৰ লোকেল লেংগুৱেজ ফৰ আসাম, আসামিজ, বঙালী, বড়ো এইকেইটা যিকোনো এটা জানিলে আপোনালোকৰ সুবিধা হ'ব আৰু। তাৰপিছত আপোনালোকে আহিলে এজ লিমিট, এজ লিমিটটোৰ কথা আপোনালোকক ইয়াতে দিয়া হৈছে। এজ লিমিট আপোনালোকৰ 20 বছৰৰ পৰা 28 বছৰৰ ভিতৰত হ'ব লাগিব, লগতে এজ ৰিলেকশ্যনো দিয়া আছে আপোনালোকৰ, এজ ছিলেকশ্যন তলত দিয়া আছে। আপোনালোকৰ ট্ৰেইনিঙৰ টাইমটো এক কথা কোৱা হৈছে, আপোনালোকে যেতিয়া আপোনালোকে পাব 1 বছৰ আপোনালোকক ট্ৰেইনিং দিয়া হ'ব, চ' আপোনালোকে ট্ৰেইনিং ল'বলৈ সুবিধা পাব। তাৰপিছত আহিলে আপোনালোকৰ ইয়াত ছিলেকশ্যন ফৰ এংগেজমেণ্ট অফ এপ্ৰেণ্টিছ ৱৰ্ক, আপোনালোকে অৰ্থাৎ কেনেধৰণে ছিলেক্ট হ'ব, অনলাইন ৰিটেন টেষ্ট হ'ব আৰু টেষ্ট লোকেল লেংগুৱেজ, অৰ্থাৎ আপোনালোকৰ এই 2টা বেচিছত ছিলেকশ্যন হ'ব। তাৰপিছত আহিলে আপোনালোকৰ কুৱেশ্যন পেপাৰখনৰ কথা, কেনেধৰণে কি আহিব আপোনালোকৰ ইয়াতে আপোনালোকে এইটো দেখিব পাইছে, এইটো দি দিছে আপোনালোকৰ কুৱেশ্যন পেপাৰখন কেনেধৰণে কি আহিব আপোনালোকে এইটো চাই ল'ব। জেনেৰেল ফাইনেন্সিয়েল এৱাৰনেছ 25 মাৰ্কছ আহিব, জেনেৰেল ইংলিছ আহিব আপোনালোকৰ 25 মাৰ্কছ, কোৱেণ্টিটিভ এণ্ড এপিটিটিউড 25 মাৰ্কছ আহিব, ৰিজনিং এণ্ড এবিলিটি এণ্ড কম্পিউটাৰ এপিটিটিউড
25 মাৰ্কছৰ আহিব, অৰ্থাৎ আপোনালোকৰ 25 25, অৰ্থাৎ পূৰা টোটেল আপোনালোকৰ 100 মাৰ্কছৰ কুৱেশ্যন পেপাৰ আহিব। তাৰপিছত আহিলে আপোনালোকৰ এপ্লিকেশ্যন ফিজৰ কথাটো, অৰ্থাৎ কিমান টকা দি আপোনালোকে অনলাইন কৰিব লাগিব। ইয়াতে আপোনালোকৰ প্ৰথম দিয়া আছে জেনেৰেল, OBC, EWS তেওঁলোকৰ কাৰণে 300 টকা, ST, SC, PWD তেওঁলোকে দিব নালাগে, আৰু পে'মেণ্ট মেথডটো আপোনালোকে অনলাইন বেংকিং কৰিলে হৈ যাব। তাৰপিছত আহিলে আপোনালোকে কেনেদৰে এপ্লাই কৰিব। আপোনালোকে এপ্লাই কৰিবলৈ ইয়াতে এটা আপোনালোকৰ ৱেবছাইট দি দিছে, এই ৱেবছাইটটোত গৈ আপোনালোকে অনলাইন কৰিব পাৰিব। তাৰপিছত আহিলে আপোনালোকৰ এক্সাম ডেট ডিটেইলছ, এইবিলাক এলাগে দিয়া আছে। অনলাইন ৰেজিষ্ট্ৰেশ্যন 5 ছেপ্টেম্বৰৰ পৰা হৈছে, আপোনালোকৰ 21 ছেপ্টেম্বৰলৈকে আছে লাষ্ট ডেট, অৰ্থাৎ আপোনালোকৰ অনলাইন ইতিমধ্যে চলি আছে, এইটো আপোনালোকৰ ষ্টাৰ্ট আৰু লাষ্ট ডেট। আৰু ইয়াতে আপোনালোকৰ এক্সামৰ কথাটো দিয়া আছে, এক্সাম হ'ব আপোনালোকৰ অক্টোবৰ নৱেম্বৰ 23, অৰ্থাৎ অক্টোবৰ নৱেম্বৰত আপোনালোকৰ এক্সাম হ'ব। গতিকে ভিডিঅ'টো ইমানেই আছিলে, ভাল লাগিলে শ্বেয়াৰ কৰিব, বন্ধু বান্ধৱীকো কথাটো জনাই দিব। ধন্যবাদ।